দাড়ি রখা মুদি হিন্দু হয়নে? বাবা রামদেব হিন্দু হয়নে? দাড়ি রক্ষা সাধু সন্ত সকল হিন্দু হয়নে? হিন্দু মুসলমান নহয়। মা কামাখ্যা অথবা ঔরঙ্গজেব নহয়। এইবাৰৰ বিতর্ক বিষয় হল মুদিৰ দাড়ি। মুদিৰ দাড়ি দীঘল হওয়াক লৈ আমিনুল ইসলাম আর শিলাদিত্যর মাজত এই প্রশ্ন। শিলাদিত্যলৈ আমিনুল ইসলামৰ পোনপটীয়া প্রশ্ন, দাড়ি রক্ষা মুদির হিন্দু নহয় নেকি? বাবা রামদেব হিন্দু নহয় নেকি? আর যিসকল সাধু সন্তর দাড়ি দীঘল তেওঁলোক হিন্দু নহয় নেকি? দাড়ি দীঘল এই ব্যক্তি সকল শিলাদিত্য দৃষ্টিত কি? আমিনুল ইসলামৰ এই প্রশ্ন। আনহাতে আমিনুল ইসলামে শিলাদিত্যক পাগল আখ্যা দিয়ে। শিলাদিত্য যেটো কৈ আছে মোৰ, আৰু আচলতে এইবিলাক পাগলৰ কথাত মই উত্তৰ দিয়াটো বিচৰা নাই। আপোনালোকে কিয় মোক সুধি আছে বাৰে বাৰে নাজানো, কিন্তু তেনেহ'লে নৰেন্দ্ৰ মোদী হিন্দু লগা নাই নেকি যেতিয়া দাড়ি ৰাখিছে, বা আমাৰ ৰামদেৱ বা স্বামী অগ্নিবেশ বা আৰু বহুত যিসকলে হিন্দু লোকে বহুত সাধু সন্ত সন্ন্যাসী আছে যিসকলে দীঘল দাড়ি ৰাখে তেওঁলোকক হিন্দু লগা নাই নেকি, বা শিলাদিত্যৰ দৃষ্টিত তেওঁলোক মুছলমান নেকি? এই কথাটো তেওঁৰ পৰা উত্তৰ লওক, পিছত মই উত্তৰ দিম। নহয়, তেওঁতো দাড়িৰ কথা কৈছে, মোদীয়ে দাড়ি ৰাখিলে তেওঁক কি হিন্দু নালাগে নেকি, বা সেই কথাবিলাক তেওঁৰ পৰা উত্তৰটো লৈ লওক। শিলাদিত্যই যিটো কৈ আছে মোৰ, আৰু আচলতে এইবিলাক পাগলৰ কথাত মই উত্তৰ দিয়াটো বিচৰা নাই। আপোনালোকে কিয় মোক সুধি আছে বাৰে বাৰে নাজানো, কিন্তু তেনেহ'লে নৰেন্দ্ৰ মোদী হিন্দু লগা নাই নেকি যেতিয়া দাড়ি ৰাখিছে, বা আমাৰ ৰামদেৱ বা স্বামী অগ্নিবেশ বা আৰু বহুত যিসকলে হিন্দু লোকে বহুত সাধু সন্ত সন্ন্যাসী আছে যিসকলে দীঘল দাড়ি ৰাখে তেওঁলোকক হিন্দু লগা নাই নেকি, বা শিলাদিত্যৰ দৃষ্টিত তেওঁলোক মুছলমান নেকি? এই কথাটো তেওঁৰ পৰা উত্তৰ লওক, পিছত মই উত্তৰ দিম। নহয়, তেওঁতো দাড়িৰ কথা কৈছে, মোদীয়ে দাড়ি ৰাখিলে তেওঁক কি হিন্দু নালাগে নেকি, বা সেই কথাবিলাক তেওঁৰ পৰা উত্তৰটো লৈ লওক। শিলাদিত্যই যিটো কৈ আছে মোৰ, আৰু আচলতে এইবিলাক পাগলৰ কথাত মই উত্তৰ দিয়াটো বিচৰা নাই। আপোনালোকে কিয় মোক সুধি আছে বাৰে বাৰে নাজানো, কিন্তু তেনেহ'লে নৰেন্দ্ৰ মোদী হিন্দু লগা নাই নেকি যেতিয়া দাড়ি ৰাখিছে, বা আমাৰ ৰামদেৱ বা স্বামী অগ্নিবেশ বা আৰু বহুত যিসকলে হিন্দু লোকে বহুত সাধু সন্ত সন্ন্যাসী আছে যিসকলে দীঘল দাড়ি ৰাখে তেওঁলোকক হিন্দু লগা নাই নেকি, বা শিলাদিত্যৰ দৃষ্টিত তেওঁলোক মুছলমান নেকি? এই কথাটো তেওঁৰ পৰা উত্তৰ লওক, পিছত মই উত্তৰ দিম। নহয়, তেওঁতো দাড়িৰ কথা কৈছে, মোদীয়ে দাড়ি ৰাখিলে তেওঁক কি হিন্দু নালাগে নেকি, বা সেই কথাবিলাক তেওঁৰ পৰা উত্তৰটো লৈ লওক। শিলাদিত্যই যিটো কৈ আছে মোৰ, আৰু আচলতে এইবিলাক পাগলৰ কথাত মই উত্তৰ দিয়াটো বিচৰা নাই। আপোনালোকে কিয় মোক সুধি আছে বাৰে বাৰে নাজানো, কিন্তু তেনেহ'লে নৰেন্দ্ৰ মোদী হিন্দু লগা নাই নেকি যেতিয়া দাড়ি ৰাখিছে, বা আমাৰ ৰামদেৱ বা স্বামী অগ্নিবেশ বা আৰু বহুত যিসকলে হিন্দু লোকে বহুত সাধু সন্ত সন্ন্যাসী আছে যিসকলে দীঘল দাড়ি ৰাখে তেওঁলোকক হিন্দু লগা নাই নেকি, বা শিলাদিত্যৰ দৃষ্টিত তেওঁলোক মুছলমান নেকি? এই কথাটো তেওঁৰ পৰা উত্তৰ লওক, পিছত মই উত্তৰ দিম।